আৰু এই মুহূৰ্তত খবৰ জনা মৰিগাঁৱৰ পৰা মৰিগাঁও লাহৰী ঘাটত 9জন HSLC পৰীক্ষাৰ্থীক বহিষ্কাৰ কৰা হৈছে লাহৰী ঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰত নকল কৰাত অপৰাধতে পৰীক্ষা কেইগৰাকী পৰীক্ষাৰ্থী কেইগৰাকীকে বহিষ্কাৰ কৰা হৈছে উল্লেখযোগ্য যে আজি সমাজ বিজ্ঞানৰ পৰীক্ষা আছিল আৰু অসত উপায়েৰে পৰীক্ষাত বহিছিল পৰীক্ষা দিছিল নকল কৰা ধৰা পৰাৰ পিছতে অপৰাধতে মৰিগাঁৱৰ লাহৰী ঘাটত এই 9জন HSLC পৰীক্ষাৰ্থীক বহিষ্কাৰ কৰা হৈছে লাহৰী ঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰত নকল কৰাৰ অপৰাধত পৰীক্ষাৰ্থী কেইগৰাকীক বহিষ্কাৰ কৰা হয় উল্লেখযোগ্য যে আজি সমাজ বিজ্ঞানৰ পৰীক্ষা আছিল নজন লোৱা ছোৱালী এক্সপেল হৈছে তাৰে আঠজনী ছোৱালী এজন ল'ৰা এনে পৰীক্ষা মোটামুটিভাৱে স্মুথলি কণ্ডাক্ট হৈছে ল'ৰা ছোৱালীক অলপ চলপ আনফেয়াৰ মিন্স কৰিছে যাৰ কাৰণে এনেকৈ মই এইখিনি কৰিলোঁ গতিকে আশা ৰাখিছোঁ আগলৈ ভালদৰে পৰীক্ষা অনুষ্ঠিত হ'ব তোমালোকৰো ফুল কোঅপাৰেশ্যন থাকিব মই আশা কৰিছোঁ ধাৰাবাহিক পৰাজয়ৰ পিছতো নিৰ্বাচনী ভৱিষ্যৎবাণী কৰিবলৈ এৰা নাই কিন্তু কংগ্ৰেছে পঞ্চায়ত নিৰ্বাচনত 50% অধিক ভোট লাভৰ দাবী কৰিছে প্ৰদেশ কংগ্ৰেছে পৰাজয়ৰ ভয় থকাৰ বাবে চিহ্নবিহীনভাৱে নিৰ্বাচন খেলিব বিচাৰিছে বিজেপিয়ে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যাহ্বান প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ সাহস আছে যদি দলৰ চিহ্নত নিৰ্বাচন খেলিব লাগে বুলি প্ৰত্যাহ্বান জনাইছে বিজেপিক জয়ৰ সম্ভাৱনা পঞ্চায়তত অধিক হোৱাৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰীয়ে পঞ্চায়তত দলীয় চিম্বল নাইকিয়া কৰিব বিচাৰিছে প্ৰথমবাৰৰ কাৰণে আগন্তুক পঞ্চায়ত নিৰ্বাচনত মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক যিটো পৰিক্ৰমা তাত মুখ্যম আঘাত হ'বলৈ গৈ আছে পঞ্চায়তত আমি 50%তকৈ বেছি আসন জিকাৰ সম্ভাৱনা আছে বুলি মুখ্যমন্ত্ৰীয়ে নিজে গম পায় সেইকাৰণে ভাৰতবৰ্ষজুৰি তেখেতে যিটো ইমেজ বনাইছিলে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমত ইলেকশ্যন জিকে সেই ইলেকশ্যন পঞ্চায়তত হাৰিব আৰু সেইকাৰণে তেখেতে ভাবিছে যে পদুম ফুলৰ চিম্বলো থাকিব নালাগে হাতৰ চিম্বলো থাকিব নালাগে তেতিয়াহ'লে তেওঁলোকক চৰকাৰী মিটিং পাতি পেলাই মাতি আনি দিল্লীক দেখুৱাব যে গোটেই পঞ্চায়ত হওক প্ৰতিনিধিসকল মোৰ লগত আছে গতিকে যদি মুখ্যমন্ত্ৰী সাহস আছে যদি মুখ্যমন্ত্ৰীয়ে ভয় খোৱা নাই যদি মুখ্যমন্ত্ৰীয়ে পূৰ্বানুমান হোৱা নাই তে পঞ্চায়তত দলীয় চিম্বল নাইকিয়া কৰিবলৈ তেওঁ গা জোৰ সংখ্যাধিক্য জোৰ লগাবলৈ কিয় চেষ্টা কৰিছে মই মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান জনাইছো যে লোকসভা বহুত দূৰ লোকসভাৰ আগত হবলগীয়া পঞ্চায়ত নিৰ্বাচনত আপুনি চিম্বলত যুঁজক আপুনি চিম্বলত যুঁজক তেতিয়া দেখা যাব পদুম ফুলত কিমান জিকে আৰু হাতত আৰু এই মুহূৰ্তত আছে গুৱাহাটীবাসীৰ বাবে এটা বিশেষ খবৰ গুৱাহাটীৰ অট্টালিকা নিৰ্মাণ কৰাসকলক জি এম চিৰ ডেডলাইন দিয়া হৈছে 31 মাৰ্চৰ পূৰ্বে আদায় দিব লাগিব অনাদায় থকা কৰ অন্যথা পৌৰ নিগমে ল'ব বিহিত ব্যৱস্থা এতিয়াও জি এম চিৰ অনুমতি অবিহনে নিৰ্মাণ হৈছে 250টাৰো অধিক অট্টালিকা 20 মাৰ্চৰ ভিতৰত অনুমতি নল'লে পিছত নাপাব কিন্তু অনুমতি বেআইনীভাৱে জোখতকৈ অধিক পৰিসৰত অট্টালিকা নিৰ্মাণ কৰাজনকো সকিয়নি দিছে জি এম চিৰ ফালৰ পৰা আৰু 31 মাৰ্চৰ ভিতৰত সঠিক কৰিব লাগিব সকলোখিনি নথি পত্ৰ আধা নিৰ্মাণ কৰা অট্টালিকাৰ গৰাকীয়ে শীঘ্ৰে ল'ব লাগিব অকুপেঞ্চি চাৰ্টিফিকেট আজি এক সংবাদমেল যোগেদি এই কথাখিনি সদৰি কৰিলে মেয়ৰ মৃগেন শৰণীয়াই সমূহ সদস্য ব্যক্তিক আপোনালোকৰ জৰিয়তে আমি জনাইছোঁ যে অহা 31 তাৰিখৰ ভিতৰত যিটো আমি 30% ৰেহাই এম এছ চি টি আমি যিটো স্কিম দি আছোঁ এই স্কিমৰ জৰিয়তে তেওঁলোকৰ বাকায়াখিনি দিবলৈ আমি অনুৰোধ কৰিছোঁ আৰু ইলেক্ট্ৰিচিটি লাইনৰ লগত ইপিডিচিলৰ কানেকশ্যনৰ লগত তেওঁলোকে এইটো লিংকেজ কৰিব দিছোঁ এইখিনি যেন কৰে তেওঁ নিশ্চয়কৈ আমাৰ গুৱাহাটী পৌৰ নিগমে অধিক আমি কৰ সংগ্ৰহ কৰিব আমি পাৰিম ইয়াৰ লগে লগে আমি আমাৰ বহুখিনি বিল্ডিং কমিশ্যন আমাৰ গুৱাহাটী পৌৰ নিগমত প্ৰায় 200তকৈ অধিক প্ৰায় 200 নহয় 250তকৈ বেছি সেইখিনি বিল্ডিং পাৰ্মিশ্যনৰ যিখিনি ব্যক্তিৰ আছে তেওঁলোকে যেন আমাৰ বিল্ডিং পাৰ্মিশ্যনটো লয় অন্যথা এইখিনি আমি অহা 15-20 তাৰিখৰ ভিতৰত আমি এইটো এইখিনি আমি বাতিল কৰি দিম আৰু এওঁলোকে আকৌ পুনৰ তেওঁলোকে এই নতুনকৈ বিল্ডিং পাৰ্মিশ্যন ল'বলৈ লাগিব সেইকাৰণে যি 250 মানুহৰ যি আমাৰ জি এম ডিৰ পৰা আহি জি এম চিত পৰি আছে তেওঁলোকৰ এইখিনি যেন নতুনকৈ বিল্ডিং পাৰ্মিশ্যন লয় অন্যথা আমি অহা 20 মাৰ্চৰ ভিতৰত তেওঁলোকৰ এইটো আমি বাতিল কৰি দিম ইয়াৰ লগে লগে আমাৰ এটা আমাৰ ডিষ্ট্ৰিকচন হৈছে যে বহু গুৱাহাটীৰ বিল্ডিং আছে যিসকলে ইতিমধ্যে বিল্ডিংটো সম্পূৰ্ণ কৰিছে তেওঁলোকে কিন্তু অকুপেঞ্চি লোৱা নাই অকুপেঞ্চি চাৰ্টিফিকেটটো লোৱাকৈ অত্যন্ত জৰুৰী বা বাধ্যতামূলক সেই অকুপেঞ্চি চাৰ্টিফিকেট ল'বলৈ আমি আজি আপোনালোকৰ জৰিয়তে আমি সমূহ গুৱাহাটীবাসী ৰাইজক যিসকলৰ বিল্ডিং সম্পূৰ্ণ হৈছে সেইখিনি ল'বলৈ আমি আহ্বান জনাইছোঁ ইয়াৰ লগতে বহু বিল্ডিং আছে আমাৰ
বহুখিনিয়ে তেওঁলোকৰ ডেভিয়েশ্যন কৰে, তেওঁলোকৰ নিয়মমতে বিল্ডিং পাৰ্মিশ্যনটো তেওঁলোকে যিখিনি পাব লাগে এফ আই আৰ সেইখিনিতকৈ বেছিকৈ অধিককৈ বনায়। তো নিয়মমতে যিখিনি তেওঁলোকে ৰেগুলাইজ কৰি ল'ব লাগে সেই ৰেগুলাইজখিনি তেওঁলোকে কৰি লোৱাটো অতিকৈ দৰকাৰ আছে। আৰু সেইকাৰণে আজিৰ পৰা আমি আজি ৯ মাৰ্চৰ পৰা অহা 31 মাৰ্চলৈকে সেইবিলাক সদায় ব্যক্তিক সহায় কৰাৰ কাৰণে এক আমি ইয়াতে আমি শিবিৰ এক আমি অনুষ্ঠিত কৰিছোঁ। তেওঁলোকৰ যিসকল ৰেগুলাইজ কৰি ল'ব লগা আছে তেওঁলোকে যে ৰেগুলাইজ কৰি লয়, অন্যথা 1 এপ্ৰিলৰ পৰা তেওঁলোকৰ বিল্ডিংখিনি আমি চোৱা চিতা কৰি নিয়মমতে যিখিনি হয় তাৰপিছত বাকীখিনি আমাৰ গুৱাহাটী পৌৰ নিগম আইনমতে বা বিল্ডিং পাৰ্মিশ্যন একমতে যিখিনি হয় সেইখিনি আমি ডিমলাইজ কৰাৰ কাৰণে আমি আগবাঢ়ি যাম। জি এম চিৰ কাঢ়া নিৰ্দেশনা। আৰু ইফালে আন কিছু খবৰ। হোলীৰ আনন্দ উল্লাসৰ মাজতে ৰঙিয়াত ঘটিল অঘটন। ৰঙিয়াৰ কৰাৰাৰ বৰলীয়া নৈত পৰি সলিল সমাধি ঘটিছে যুৱকৰ। ৰঙিয়াৰ গুণা সত্ৰৰ কেন্দুগুৰি পুৰাতাপ ক্ষেত্ৰত অনুষ্ঠিত 64 সংখ্যক দৌল মহোৎসৱত অংশগ্ৰহণ কৰি আবেলিৰ ভাগত যেতিয়া বৰলীয়া নৈত গা ধুবলৈ গৈছিল ৰঙিয়াৰ বিচেনাল্লাৰ হীৰকজ্যোতি কলিতাই 24 বছৰীয়া যুৱকগৰাকী নিখোজ হৈ পৰে। গা ধুবলৈ যোৱাটোৱে যেন কাল হ'ল হীৰকজ্যোতিৰ বাবে। বৰলীয়া নৈত পিছলি পৰি সন্ধানহীন হৈ পৰিল যুৱকজনৰ বহু বিচাৰ খোচাৰ কৰাৰ অন্তত অৱশেষত সন্ধিয়াৰ ভাগত উদ্ধাৰ হয় হীৰকজ্যোতিৰ মৃতদেহ। আৰক্ষীয়ে ইতিমধ্যে মৃত যুৱকজনৰ মৃতদেহটো চমচিলৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। কালিৰ ঘটনা আৰু সন্ধিয়াৰ ভাগত যুৱকজনৰ মৃতদেহ উদ্ধাৰ কৰা হয়। ভোগ গ্ৰহণ কৰিলে আৰু হলিৰ ৰংবিলাক আঁতৰ কৰিবলৈ আচলতে বহুকেইজন ডেকা ল'ৰা গা ধুবলৈ গৈছিল আমাৰ ওচৰতে থকা বৰলীয়া নদীত। আৰু সেই গা ধুবলৈ গৈয়ে তেওঁ পানীত অকাল মৃত্যু সাৱতি ল'লে। তেওঁৰ মৃত্যুত আমি সঁচাকৈ মৰ্মাহত হৈছোঁ। কেন্দুগুৰি পুৰাতাপ দৌল মহোৎসৱ আৰু এই অঞ্চলবাসী ৰাইজ তেওঁৰ মৃত্যুক লৈ আজি মৰ্মাহত। আৰু সেইবাবে আমি কেন্দুগুৰি পুৰাতাপ সত্ৰ 64 সংখ্যক দৌল মহোৎসৱৰ যিটো সাংস্কৃতিক সন্ধিয়া অনুষ্ঠানটো আমি বাতিল কৰিছোঁ। আৰু এই অনুষ্ঠানটো আজি আমি ইমানতে শেষ কৰিছোঁ। আৰু গোটেই ৰাইজ আজি মৰ্মাহত। আপোনালোকে অফিচত বহি কাম কৰি থাকে কিন্তু ফিল্ডত নাহে, অন কেমেৰা এইধৰণে চক্ৰ বিষয়াক ধমক দিলে মন্ত্ৰীয়ে। ফিল্ডত নহা বাবে আমাৰ বহু ক্ষতি হয়, গোৱালপাৰাত উপস্থিত হয় অগ্নিশৰ্মা মন্ত্ৰী অশোক সিংহাল। বালিজানা চক্ৰ বিষয়াক জবাবদিহি কৰিলে মন্ত্ৰীয়ে। চৰকাৰী ভূমি এৰি বিলৰ ভূমিত পথ নিৰ্মাণক লৈ মন্ত্ৰীয়ে ধমক দিছে চক্ৰ বিষয়াগৰাকীক। আৰু কেমেৰাত আবদ্ধ হৈছে গোটেইখিনি দৃশ্য। চক্ৰ বিষয়া অমৰজ্যোতি নাথৰ হেমাহিত যথেষ্ট খঙত দেখা গ'ল মন্ত্ৰী অশোক সিংহালক। হেলিকপ্টাৰেৰে গোৱালপাৰাৰ ঐতিহাসিক ওপৰত বিল আৰু গোৱালপাৰা চহৰৰ গাতে লাগি থকা হাচিলা বিল পৰিদৰ্শন কৰিছে আজি মন্ত্ৰীগৰাকীয়ে। আপোনালোকে যে অফিচত বহি কাম কৰে তাৰ কাৰণে আমাৰ বহুত ক্ষতি। একবাৰ যেতিয়া ইমান এটা ঐতিহাসিক সম্পদ আপুনি ভাল কৰিবলৈ লৈছে ফিল্ডত আহিব লাগিছিল। মই আহিয়ে ইয়াত ক'লোঁ যে এই ৰাস্তাটো পেৰেলাল এটা ৰাস্তা আৰু কিয় বনালে, এক্সিষ্টিং এটা ৰাস্তা আছিলে, এই ৰাস্তাটো ঠিক কৰি দিলে কামটো হৈ যায়, কম পইচাত কামটো হৈ যায়। য'ত 100 টকা খৰচ হৈছে 20 টকাত এইটো ধুনীয়াকৈ হৈ গ'লেহেঁতেন, এই মাটিও সংৰক্ষণ হ'লহেঁতেন। এতিয়াতো আপুনি ৱেটলেণ্ডৰ এৰিয়াটোৱে কমাই দিলে, আকৌ ৰেভিনিউ মেমতে এইফালে ঘূৰাই দিলে আপুনি। চৰকাৰী নে এ বাবা তহঁতে এইফালে আছে। এই বিলটো ভালকৈ সংৰক্ষণ কৰা হ'ব আৰু প্ৰয়োজন হ'লে ইয়াক আমি ৱাইল্ড লাইফ চেঞ্চুৰী ডিক্লেয়াৰ কৰাৰ কাৰণেও মুখ্যমন্ত্ৰীৰ লগত আলোচনা কৰি প্ৰস্তাৱ কৰিম। আৰু ইয়াক সজাই বৰাই এক টুৰিষ্ট এট্ৰেকশ্যন কৰাৰ কাৰণেও চাওক, যিবিলাক বিল অবৈধভাৱে বেদখল হৈছে, ৱাটাৰ বডি বেদখল হৈছে, জলাশয় বেদখল হৈছে, তাত প্ৰয়োজন সাপেক্ষে মানুহখিনিক উচ্ছেদ কৰা হ'ব। কি ক'ব লাগে, এটা লাইনতে গোটেই কথাটো কৈ দিলোঁ যে প্ৰয়োজন সাপেক্ষে জলাশয় সংৰক্ষণ কৰাৰ কাৰণে, ৱাটাৰ বডি সংৰক্ষণ কৰাৰ কাৰণে, ৱেটলেণ্ড সংৰক্ষণ কৰাৰ কাৰণে যদি প্ৰয়োজন হয় উচ্ছেদৰ ব্যৱস্থা হাতত লোৱা হ'ব। যদি প্ৰয়োজন হয় তেনেহ'লে উচ্ছেদৰ ব্যৱস্থাও হাতত লোৱা হ'ব, মন্ত্ৰীৰ স্পষ্ট কথা। এফালে পলাশবাৰীৰ খবৰ। পলাশবাৰী চৰৰ উচ্ছেদ অভিযানত অঘটন। আপোন ঘৰ ভগাৰ শোকত এজনে নিজৰ মূৰত নিজে আঘাত কৰিলে ইটাৰে আৰু আহত লোকজনক ততাতৈয়াকৈ চিকিৎসালয়লৈ লৈ যোৱা হৈছে। উচ্ছেদক লৈ দুই ফৈদৰ মাজত লাগিছিল সংঘাতো। গাঁওবুঢ়াৰ বিৰুদ্ধে অভিযোগো আনিলে একাংশ লোকে। গাঁওবুঢ়া হজৰতৰ বিৰুদ্ধে চৰৰ মাটি টকাৰ বিনিময়ত আন ঠাইৰ লোকক আনি বহুৱাৰ অভিযোগ উত্থাপন হৈছে। গাঁওবুঢ়াৰ লগত কেইজনমানৰ নাম সাঙুৰি কোৱাত তৰ্কাতৰ্কি লাগিল দুই ফৈদৰ মাজত। আৰু তাৰ লগতে এই এটা ঘটনাৰ পিছতে কিছু সময় ধৰি যথেষ্ট এটা উত্তেজনাপূৰ্ণ পৰিৱেশেই দেখা যায় এই পলাশবাৰী উচ্ছেদস্থলীত।
এইখিনিতো আজিয়ে করিম, পরবর্তী সময় আর এনেকা আইডেন্টিফাই করে আমি আরও আগবাড়ি লাগবে। আপনি কৈছে যে 30টা ঘর আজ উচ্ছেদ করা হবে, অনাগত সময় আর আর ঘর সিনাক্ত করার সম্ভাবনা আছে? নিশ্চয়, এইখিনিত আমি অলমোস্ট সিলেক্ট করছোঁ, আর ধর বেলেগ বেলেগ চর আছে তাতেও থাকিব পারে, সেইখিনিও আমি লোকেল পাবলিকের লগত কথা বার্তা পাতি, আমার ঊর্ধ্বতম কর্তৃপক্ষ আছে সেইখিনির লগত কথা পাতি আমি বিহিত ব্যবস্থা সময় সাপেক্ষে লব। সরকারি ভূমি হ বিল হ জলা হল সকলতে আপনার ইভেকশন ড্রাইভ করে আছে, গতি এই ভূমি বেদখলমুক্ত নোহালেকে আমি সুরক্ষা বেষ্টনী তেনে ধরনের তৈয়ার করছো আর ইয়াত ইভেকশন ড্রাইভ চলি থাকবে। বিশ্ব দরবারত স্থান পালে বীর লাচিতে। বীর লাচিত বরফুকনের বিশ্ব দরবারত অন্যতম এক স্থান দখল। সরকারে গড়িছে বিশ্ব অভিলেখ, সরকারের গিনেস বিশ্ব অভিলেখত অন্তর্ভুক্তি। বীর লাচিতর 400 বছরীয় জয়ন্তীত বিশ্ব অভিলেখ হয়েছে সর্বাধিক হাতে লিখা টোকার অনলাইন ফটো অ্যালবামর এই অভিলেখ। 1 ফেব্রুয়ারীত এই অভিলেখ গড়িছে সরকারে আর 42,94,350 ফটো আপলোড করা হয়েছিল এই গোটে প্রক্রিয়াত। আজি আনুষ্ঠানিকভাবে গিনেস বুক অফ রেকর্ডসত প্রমাণপত্র প্রমাণ করলে সরকারক, আর ভাষাতে লিখা হয়েছিল 35,90,918 রচনা, ইংরাজী ভাষাত লিখা হয়েছিল 4,05,617 রচনা, বাংলা ভাষাত লিখা হয়েছিল 2,47,733 রচনা, এফালে বড়ো ভাষাত লিখা হয়েছিল 1,20,417 রচনা, হিন্দি ভাষাত লিখা হয়েছিল 32,463 রচনা। বীর লাচিতর 150 ফুটর ব্রঞ্জর মূর্তিরও কাম চলি আছে আর এবছর ভিতরতে সম্পূর্ণ হয়ে উঠব এই ব্রঞ্জর মূর্তির কাম। আলাবৈরণের স্থান সংরক্ষণের কামও চলি আছে। লাচিতর বিষয়ে ময়ো বহু কথা জানা নাছিল, লেখাবুরের জড়িয়ে ময়ো নতুনক বহু কথা জানিল। শরাইঘাটর যুদ্ধত লাচিতর সঙ্গে কোন কোন বীর আছিল, লাচিতক কোনে কত সহায় করেছিল তার বিষয়ে লেখা হয়েছে, আর এই ধরনের রূপরামক লাচিত বরফুকনে শরাইঘাট আর লাচিতর কথা লিখব কৈছিল। নিজে কার্যালয়ত থাকা স্থানত সংরক্ষণ হব সকলখিনি কথা। শরাইঘাট রণর প্রতিটি কোঠত জনজাতীয় বীর আছিল আর রানীর রজায় শরাইঘাট যুজত লাচিতক সহায় করেছিল। আতন বরগোহাঁর পুত্রকো আনকি মোগলক গতাই দিয়া হয়েছিল, কেবল রমনী গাভরুকে দিয়া হওয়া নাছিল। বারেচহরীয়া ভাওনায়ও এক বিশ্ব রেকর্ড গড়িব, অসমীয়ায় রেকর্ড করবলৈ কষ্ট করিব নালাগে, আমার রেকর্ড আছে কেবল হব লাগে। আমি ইমান দিনে নোকাক আসিলো, এতিয়া চৰাইদেউ মৈদামক লৈও চর্চা চলিছে, অসমৰ মানুহে নিজৰ কাহিনী কব জনা নাই। মিশরের পিরামিডর দরে চৰাইদেউর মৈদাম নভেম্বরত চৰাইদেউলৈ আহিব ইউনেস্কোর প্রতিনিধি। লাচিতর মৈদামর কথা কলো, এইবার বিশ্ব বিহুর কথা কম, বাগরুম্বা আর খোল বাদনেরও বিশ্ব রেকর্ড হব, আর এই ধরনের বহুখিনি কথাই কই গল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। আমি লার্জেস্ট ফটো অ্যালবাম অফ হ্যান্ড রিটেন নোটস এই শিতানত 42,94,350 এন্ট্রির সৈতে বীর লাচিত বরফুকনের জন্ম জয়ন্তীর সময়ত যি আমি রচনা আপলোড করার বাবে রাইজক আহ্বান জানাইছিল, সি গ্রিনিজ ওয়ার্ল্ড রেকর্ডত সন্নিবিষ্ট হবলৈ সক্ষম হয়েছে। স্বাভাবিকতে আমি আরো বহুখিনি আমার এসে সেই সময়ত আপলোড হয়েছিল, কিন্তু এই গ্রিনিজ ওয়ার্ল্ড রেকর্ড হ্যান্ড রিটেন নোটসর উপর করার কারণে যিসকলে টাইপ করে ইয়াক আপলোড করেছিল তাক আমি এই যেটো ক্যালকুলেশন তার ভিতর অন্তর্ভুক্ত হওয়া নাই বা গ্রিনিজ ওয়ার্ল্ড রেকর্ডর ক্ষেত্র করিব পৰা হওয়া নাই। কিন্তু যদি আমি আমার পোর্টেলত চাও 57 লাখ ইমেজ আমার পোর্টেলত ক্যাপচার হয়েছিলে, আর যদি আমি কও যে কিমান মানুষে রচনা লিখিছিলে, দ্য ক্যালকুলেশন ওয়াজ 57 লাখ, 57 লাখ মানুষে লিখিছিলে। আর আজির দিনত গ্রিনিজ ওয়ার্ল্ড রেকর্ডর ফলরপরা সৌরভ ডাঙ্গেকার জি আমাক কোয়ার দরে এইটে হয়েছে বিশ্বর সর্ববৃহৎ সংখ্যা এই শিতানত, আর মই বিশ্বাস করো যে আমার অসমবাসীর বাবে ই এক গৌরবর মুহূর্ত, আর এই সুন্দর মুহূর্তটোর সাক্ষী হয়ে থাকিব পৰা বাবে আমি সচাকৈয়ে নিজকে ধন্য মানিছো।
লাচিত বৰফুকনৰ 400তম জন্ম জয়ন্তী অসম চৰকাৰৰ বঙাইগাঁও কেবিনেটত আমি সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ আৰু সেই সিদ্ধান্তৰ পিছত 2022 চনৰ 25 ফেব্ৰুৱাৰী তাৰিখে ভাৰতৰ তেতিয়াৰ মহামহিম ৰাষ্ট্ৰপতি ডাঙৰীয়াই এই কাৰ্যসূচীৰ আনুষ্ঠানিকভাৱে আৰম্ভ কৰিছিলে। সেই সময়ত আমি লাচিতৰ স্মৃতিৰ সৈতে জড়িত আলাবৈৰণ সমাধি আৰু লাচিতৰ সমাধি এই দুয়োটাকে সংৰক্ষণ সংবৰ্ধন আৰু এক পবিত্ৰ পৰ্যটন ক্ষেত্ৰলৈ ৰূপান্তৰ এই কাৰ্যসূচী আমি হাতত লৈছিলোঁ। মই গৌৰৱ অনুভৱ কৰোঁ যে এই দুয়োটা কামেই ইতিমধ্যে আৰম্ভ হৈছে আৰু লাচিতৰ যি 150 ফুটৰ ব্ৰঞ্জৰ মূৰ্তি হ'ব তাৰ ইতিমধ্যে প্ৰথম কাষ্টিংটো আমি চাবও পাৰিছোঁ। এটা টেকনিকেল কমিটি গঠন কৰা হৈছে কাৰিকৰী বিশেষজ্ঞসকলে, অহা মাহত তেওঁলোকে এই প্ৰতিমূৰ্তিটোক প্ৰমাণিত কৰাৰ লগে লগে আমি যোৰহাটৰ সমাধি ক্ষেত্ৰটোৰ নতুন ৰূপত এবছৰৰ ভিতৰত দেখা পাম বুলি আমি আশা কৰিব পাৰোঁ। ঠিক সেইধৰণে আলাবৈৰণৰ সমাধি নিৰ্মাণৰ কামো ই পূৰ্ণ গতিত আৰম্ভ হৈছে আৰু মই ভাবোঁ যে সময়ৰ লগে লগে ই আৰু গতি পাব আৰু সেই সমাধিটো আমি অহা 2 বছৰ বা 18 মাহৰ ভিতৰত আমি ৰাইজৰ বাবে মুকলি কৰি দিব পাৰিম। আৰু এই ধৰণৰ অসমৰ এই ধৰণে এটা হ'ল বিশ্ব অভিলেখ। ইয়াৰ সৈতে বাতৰি সামৰিম। নমস্কাৰ।